মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি দুই নম্বৰ অধ্যায়টো আলোচনা কৰিম এই অধ্যায়টোৰ নাম হৈছে শিল মাটি আৰু খনিজ পদাৰ্থ ত' প্ৰথমতে আজি আমি শিলৰ বিষয়ে পঢ়িম তো তোমালোকে তোমালোকৰ চৌপাশৰ ভিতৰত শিল দেখিছা ত' এই শিলবোৰ সাধাৰণতে তিনি প্ৰকাৰৰ থাকে হা এবিধ হ'ল আগ্নেয় শিল তাৰপিছত গেদীয় শিল আৰু ৰূপান্তৰিত শিল তিনি প্ৰকাৰৰ শিল হৈছে আগ্নেয় শিল গেদীয় শিল আৰু ৰূপান্তৰিত শিল আগ্নেয় শিলবোৰ কি হয় এতিয়া আমি আলোচনা কৰিম তো চোৱা আমি জানো যে পৃথিৱীখন ঘূৰণীয়া আৰু ঘূৰণীয়া পৃথিৱীখন একেবাৰে ভিতৰ ভাগত একেবাৰে উত্তপ্ত গলিত অৱস্থাত কিছুমান পদাৰ্থ থাকে আৰু এই পদাৰ্থবিলাকক মেগমা বোলে কেতিয়াবা কিছুমান কাৰণত এই মেগমাবোৰ পৃথিৱীৰ বাহিৰলৈ ওলাই আহে আৰু বাহিৰলৈ ওলাই অহাৰ পিছত সেই মেঘমাবিলাকক লাভা বুলি কোৱা হয় তো লাভাবোৰ যেতিয়া ওলাই আহে তো ওলাই আহি সেই গলিত পদাৰ্থবোৰ চাৰিওফালে বিয়পি গৈ চাৰিওফালে বিয়পি যায় আৰু যেতিয়া বিয়পি যোৱাৰ পিছত সি লাহে লাহে চেঁচা হয় চেঁচা হোৱাৰ পিছত সেইবোৰ সেই পদাৰ্থবোৰ টান হৈ যায় আৰু টান হৈ যায় শিলত পৰিণত হয় আৰু তেনেকৈ সৃষ্টি হোৱা শিলবিলাকে আগ্নেয় শিল বোলে ত' আগ্নেয় শিলৰ এবিধ উদাহ উদাহৰণ হৈছে গ্ৰেনাইট ত' গ্ৰেনাইট এবিধ আগ্নেয় শিল আমি পঢ়িম গ্ৰেডিঅ' শিলৰ বিষয়ে গ্ৰেডিঅ' শিল কি হয় চোৱা যেতিয়া বাৰিষা পাহাৰৰ পৰা পানী বেগাই তললৈ নামি আহে আৰু তেতিয়া পানীৰ লগতে শিলৰ টুকুৰা বা বালি সৰু সৰু গছ গছনি এইবোৰ উটুৱাই লৈ আহে আৰু এইবোৰে পাহাৰৰ নামনিত বা নদীৰ বুকুৱেদি বৈ গৈ সাগৰৰ তলিত তৰপে তৰপে জমা হয় আৰু এই তৰপবোৰৰ ওপৰত বহু বছৰ ধৰি হেঁচা পৰি থকাৰ বাবে এইবোৰ এসময়ত শিললৈ পৰিৱৰ্তন হয় আৰু তাকে গেডিয়' শিল বোলে এনেদৰে সৃষ্টি হোৱা শিলক গেডিঅ' শিল বোলে চ সৰু সৰু শিলৰ টুকুৰা বালি বোকা মৰা জীৱ জন্তু গছ গছনি আদি সাগৰৰ তলিত তলপে তৰপে জমা হৈ গেডিঅ' শিলৰ সৃষ্টি হয় গেডিঅ' শিলৰ উদাহৰণ হৈছে বালিশিল চূণ শিল এইবোৰ ধৰি আমি আগ্নেয় শিলৰ বিষয়ে শিকিলোঁ তাৰপিছত আমি গেডিঅ' শিলৰ বিষয়ে শিকিলোঁ তো এতিয়া আমি ৰূপান্তৰিত শিলৰ বিষয়ে শিকিম চোৱা গেদীয় শিল আৰু আগ্নেয় শিল কেতিয়াবা পৃথিৱীৰ ভিতৰলৈ সোমাই যায় কেতিয়াবা ভূমিকম্পৰ ফলত ফাট মেলি তাত থকা শিল বালি বা যি আছিলে সেই অংশটো গোটেই পৃথিৱীৰ ভিতৰত সোমাই যায় আৰু যেতিয়া সোমাই যায় তেতিয়া পৃথিৱীৰ ভিতৰভাগ যিহেতু অতি তপত তাতে কি হয় টাব পৰে সেই ভিতৰভাগত সোমাই যোৱা অংশবোৰত টাব পৰে আৰু যেতিয়া সেই ভিতৰত ওপৰভাগৰ ভীষণ হেঁচা পৰে তেতিয়া তাপ আৰু হেঁচাই আগ্নেয় আৰু গেদীয় শিলৰ পৰিৱৰ্তন ঘটাই এবিধ নতুন শিলৰ সৃষ্টি কৰে আৰু সেই শিলকেই ৰূপান্তৰিত শিল বলা হয় শ্লেট মাৰ্বল নাইচ আদি হৈছে ৰূপান্তৰিত শিল ৰূপান্তৰিত শিলৰ উদাহৰণ কি কি পালা শ্লেট বা শ্বিল্ট তাৰপিছত মাৰ্বল আৰু নাইজ সেইবোৰ হৈছে ৰূপান্তৰিত শিলো এতিয়া আমি শিকিম শিলত কি কি থাকে আমি শিলৰ প্ৰকাৰৰ বিষয়ে শিকিলোঁ শিল তিনি প্ৰকাৰৰ আগ্নেয় শিল গেদীয়শিল আৰু ৰূপান্তৰিত শিল হয়নে তো এতিয়া আমি শিকিম শিলত কি কি থাকে শিলত কিছুমান বিশেষ পদাৰ্থ থাকে আৰু এই বিশেষ পদাৰ্থবোৰ এটা নিৰ্দিষ্ট গাঁথনিত থাকে আৰু এই পদাৰ্থবিলাকক মণিক বোলে এটা নিৰ্দিষ্ট গাঁথনিত শিলত থকা সেই পদাৰ্থবিলাকক মণিক বোলে এটা শিলত কেইবাবিধো মণিক থাকিব পাৰে আৰু শিলত থকা মণিকৰ ভিতৰত চিলিকা নামৰ মণিকবিধ বেছিকৈ পোৱা যায় চিলিকা চিলিকন আৰু অক্সিজেন মূলৰে গঠিত আৰু চিলিকাৰ আন এটা নাম হৈছে কোৱাৰ্টছ কিছুমান শিলত আন পদাৰ্থও বেছিকৈ থাকে যেনে মাৰ্বল শিলত কাৰ্বনেট নামৰ মণিকবিধ বেছিকৈ পোৱা যায় তো ইয়াৰ পিছৰ ভিডিঅ'ত আমি মাটিৰ বিষয়ে পঢ়িম